हेलो बंधु बान्धवी स्वागतम जानाइछो इनफोसम नतुन एटा भिडिओलै एइटो भिडिओत देखुवाम आपुनि जदि भोटार तालिकार पर घर नम्बर सलनी करिब बिचारे तेनेहले केनेकै करिब आरु कि डकुमेन्ट्सर प्रयोजन हब तो प्रथमते जानि लोक कि डकुमेन्ट्सर प्रयोजन हब। घर नम्बर सलनी करिबलै होले आपुनि दिब पारिब रेशन कार्ड बा इलेक्ट्रिसिटी बिलर कागज बा वाटार बिलर कागज अन्यथा आपुनि पासपोर्ट दिब पारिब बा ड्राइभिंग लाइसेन्स दिब पारिब। तो यार भितरर जिकुनो एटा डकुमेन्ट्स दिले आपुनार घर नम्बरटो सलनी होइ जाब। भोटार तालिकात निजर घर नम्बर सलनी करिबलै होले प्रथमते आपुनि जिकुनो एटा ब्राउजार ओपेन करि लब मोबाइल बा कम्पिउटारर। तो करार पाछत आपुनि इयार उपरत त्रिरत क्लिक करि इयाक डेस्कटप साइट करि लब आरु सार्च बारत टाइप करिब nbsp.in आरु सार्च करि दिब। सार्च करार पाछत आपुनि इन्टारफेसटो एनेकुवा देखा पाबो आरु तलत आछे अलप साउक लेफ्ट साइडत जितु आछे लगइन रेजिस्टार। तो इयार उपरत आपुनि क्लिक करिब। तो क्लिक करार पाछत इयात देखुवाइछे यूजार नेम आरु पासवर्ड दिब लागिब तार माने आपुनार एटा एकाउन्ट थाकिब लागिब आगरते। तो आपुनि कि करिब लागिब जदि आपुनार एकाउन्ट नाइ तेनेहले आपुनि इयात आछे साउक डोन्ट हेव एन एकाउन्ट रेजिस्टार एज ए निउ यूजार। तो इयात क्लिक करि आपुनि नतुनकै आपुनि आईडी आरु यूजार आईडी आरु पासवर्ड क्रिएट करि लब लागिब। तो जदि नोवारे आपुनि भिडिओ डेस्क्रिप्शनत एटा लिंक पाब केनेकै आपुनार आईडी क्रिएट करिब साइ आपुनि आईडीटो बनाइ लब। आरु जार आईडी आछे तो ইয়াত ইউজার নেমত মোবাইল নম্বর বা ভোটার আইডি নম্বরটো এন্টার করব আর পাসওয়ার্ডটো তলত দিব আর ক্যাপচা কোডটো দি লগইনত ক্লিক করব। তো এতিয়া মই মোৰ ডিটেইলস কেটা এন্টার করি আছো আর লগইনত ক্লিক করিম মই। তো এতিয়া সাক এন্টার করা হৈ গল এতিয়া লগইনত ক্লিক করি আছো। লগইনত ক্লিক করার লগে লগে এই পেজটো এনেকুৱা খুল খাই যাব। তেতিয়া আপুনি কি করব তেতিয়া যেহেতু আপুনি ঘৰ নম্বৰ সলনি করব তেনেহলে আপুনি এইটো অপশনত ক্লিক করব লাগিব কারেকশন পার্সোনাল ডিটেইলস এই যেটো অপশন ইয়ার উপর ক্লিক করিব। ক্লিক করার লগে লগে ইয়াত দেখুৱাব সেলফ আর ফ্যামিলি। যদি আপুনি যেটো ভোটার আইডি নাম্বারে রেজিস্টার করেছে আইডি সেই আইডিটো যদি আইডির ঘর নম্বর সলনি করিব লগা হয় তেনেহলে আপুনি সেলফত ক্লিক করিব আর নেক্সটত ক্লিক করিব। আর যদি পরিয়ালর আন কোনোবার আপুনি ঘর নম্বর সলনি করিব বিচাৰে তেনেহলে ফ্যামিলির উপর ক্লিক করিব আর এন্টার ইপিআইসি নাম্বারৰ ঠাইত আপুনি আপোনাৰ ভোটার আইডি নাম্বারটো আপুনি এন্টার কৰি লব। তো মই এতিয়া এন্টার কৰি আছো। তো এতিয়া চাওক মই এন্টার কৰিছো আৰু নেক্সটত ক্লিক কৰিছো। নেক্সটত ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এই পেজটো ওপেন হ'ব যিটো ডিটেইলস আপুনি এন্টার কৰিছে ভোটার আইডি নাম্বাৰ সেই তথ্যখিনি আপুনি দেখিবলৈ পাব। তেতিয়া আপুনি কি কৰিব ইয়াত চাওক আছে এটা অপশন ভাষাটো লগাব লাগিব। তো ইয়াত হিন্দী দিয়া আছে মই ইংলিছ লগাই আছো। ইংলিছ লগোৱাৰ পিছত পেজটো আকৌ রিলোড হৈছে এনেকুৱা। তেতিয়া আপুনি ইয়াত চাওক আছে ডিষ্ট্ৰিক্ট আপুনি এইটো ডিষ্ট্ৰিক্টটো ক্লিক কৰি ছিলেক্ট কৰি ল'ব। এসেম্বলি দিয়া আছে নামটো দিয়া আছে ইয়াত ৰিজনেল নেমটো অহা নাই আসামিজ যিটো এইটো অহা নাই আপুনি আসামিজ নেমটো আপুনি লিখি ল'ব লাগিব। ইয়াৰ পিছত যিকেইটা ডিটেইলছ আছে আপুনি ফিল কৰিব ওপৰৰ। এতিয়া যিহেতু আপুনি ঘৰ নম্বৰ সলনি কৰিব তেনেহলে আপুনি কোনটো টিক মাৰ্ক কৰিব ছিলেক্ট কৰিব কোনটো ইয়াত আছে এড্ৰেছ ইয়াৰ ওপৰত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে ইয়াত যিটো অপশ্যন হাইড হৈ আছিল এইটো অপেন হৈ যাব। হাউছ ডোর নাম্বার ধরি লোক আগতে মানুষজনের যিজন মানুষের আপুনি নাম সল ঘর নম্বর সলনি করে আছে সেইজন ব্যক্তির ঘর নম্বর আছিল দহ। এতিয়া ব্যক্তিজনক আপুনি ডাইরেক্ট অন্য কোন কিবা এটা নাম্বার দিব নোৱাৰিব কারণ বহুত নাম্বার আছে ইনক্লুড আপনার যিটো পোলিং স্টেশনত। তো সেই হিসাব মতে আপুনি দহ থাকিলে আপুনি ক দিব পাৰিব। তো ইয়াত মই এক্সাম্পল কাৰণে দেখুৱাই দি আছো। ধরি লোক আগতে আছিল দহ ঘর নম্বর এতিয়া মই দিছোঁ ক। ঠিক আছে ইয়াত অসমীয়াটো আহিব। মই মোবাইলটো ল্যান্ডস্কেপ কৰিছোঁ সেইকাৰণে অলপ প্ৰবলেম হৈ আছে। ইয়াত কা আহি গৈছে তো মই এটা কেনচেল কৰি দিছোঁ আকাৰটো। তো ইয়াত চাওক দহ ক হৈ গ'ল। ইয়াৰ পিছত আপুনি ষ্ট্ৰীট লোকেলিটি এইবিলাক দিব ভিলেজ দিব পোষ্ট অফিচ দিব পিনক'ড দিব ছিলেক্ট ডিষ্ট্ৰিক্ট কৰিব আৰু ডকুমেণ্ট আপুনি এটা আপলোড কৰিব লাগিব। ডকুমেণ্টটো হৈছে ইয়াত ক্লিক কৰি মই জাষ্ট এক্সাম্পল কাৰণে দেখুৱাই দি আছোঁ। আপোনাৰ মোবাইলত যিটো আছে সেইটো আপুনি লগালেই হ'ব। তো ইয়াৰ পিছত যিটো ধৰি লওক এটা এইটো ডকুমেণ্টটো মই লগাই দিছোঁ। ইয়াৰ পৰা টাইপ অফ ডকুমেণ্ট আছে ইয়াত ক্লিক কৰিব আপুনি কোনটো যিটো ডকুমেণ্ট দিছে সেইটোৰ নাম কি। যদি ইণ্ডিয়ান পাছপোৰ্ট হয় ছিলেক্ট কৰি ল'ব। ড্ৰাইভিং লাইচেন্স আছে বেংক পাছপোৰ্ট পাছবুক আছে
ৰেচন কাৰ্ড আছে, ইনকাম টেক্স এছেচমেণ্ট অৰ্ডাৰ আছে, ৰেণ্ট এগ্ৰিমেণ্ট, ৱাটাৰ বিল, টেলিফোন বিল, ইলেক্ট্ৰিচিটি বিল, গেছ কানেকশ্যন। তো সচৰাচৰ আমাৰ ৰেচন কাৰ্ড থাকে বা ইলেক্ট্ৰিচিটি বিলৰ কাগজ থাকে বা ৱাটাৰ বিলৰ কাগজ থাকে। তো মই ইয়াত এক্সাম্পলৰ কাৰণে দেখুৱাবলৈ কাৰণে মই লগাইছোঁ ৰেচন কাৰ্ড। ইয়াৰ পিছত মোবাইল নাম্বাৰ আৰু ইমেইল আইডিটো দিব, যদি ইমেইল আইডি দিব বিচাৰে দিব পাৰিব, নিদিলে অসুবিধা নাই, কিন্তু মোবাইল নাম্বাৰটো দিব, কাৰণ আপোনাৰ ইয়াত বহুত ষ্টেটাছটো চেক কৰাৰ সময়ত বা আপোনাক এছ এম এছ যোগে ইয়াৰ স্থিতিটো জনোৱা হ'ব। তো হৈ গ'ল, এতিয়া প্লেচটো দিব, ইয়াত প্লেচ দিয়াৰ পিছত কেপচা কোডটো দি ছাবমিটত ক্লিক কৰিব। তো মই গোটেইখিনি কমপ্লিট কৰি ছাবমিট কৰি দেখুৱাই দিম। তো যেতিয়া আপোনাৰ সম্পূৰ্ণ হৈ যাব ফৰ্মটো ফিল আপ কৰা, আপুনি এবাৰ ভালদৰে চাই ল'ব, চোৱাৰ পিছত আপুনি ছাবমিটত ক্লিক কৰিব। ছাবমিটত ক্লিক কৰাৰ লগে লগে আপোনাৰ ফৰ্মখন ছাবমিট হৈ যাব আৰু ইয়াত এটা ৰেফাৰেঞ্চ নাম্বাৰ দিয়া হ'ব। তো সেই ৰেফাৰেঞ্চ নাম্বাৰটো আপুনি স্ক্ৰীনশ্বট কৰি ৰাখি দিব বা আপুনি কপি কৰি ৰাখি দিব। ইয়াৰ পিছত আপুনি যিটো আপোনাৰ স্থিতিটো আপুনি ইয়াৰ মাধ্যমেৰে চেক কৰিব পাৰিব। তো এক্সাম্পলৰ কাৰণে মই দেখুৱাইছোঁ ট্ৰেক ষ্টেটাছ, ইয়াত ক্লিক কৰিছোঁ। ইয়াৰ পিছত এণ্টাৰ ৰেফাৰেঞ্চ নাম্বাৰ যিটো মই কপি কৰি ৰাখিছিলোঁ এইটো কপি পেষ্ট কৰিছোঁ। এতিয়া ট্ৰেক ষ্টেটাছত ক্লিক কৰিছোঁ, কৰাৰ লগে লগে চাওক ইয়াত দেখুৱাইছে ছাবমিটেড ডেটটো, আজিৰ ডেট দেখুৱাইছে, বি এল অ' এপইণ্টেড, ফিল্ড ভেৰিফিকেশ্যন, একচেপ্ট, ৰিজেক্ট। তো এই ষ্টেটাছ ৰেফাৰেঞ্চ নাম্বাৰটো আপুনি কপি কৰি ৰাখি দিব, ৰখাৰ পিছত আপুনি ইয়াৰ ষ্টেটাছটো চাব পাৰিব। তো আজিৰ ভিডিঅ'টো আছিল ইমানেই, ভিডিঅ'টো ভাল লাগিলে বেলেগৰ লগত শ্বেয়াৰ কৰিব।